আপুনি চাই আছে আজিৰ খবৰ। নমস্তেস্তু মহামায়ে শ্রীপীঠে সুরপূজিতে শঙ্খ চক্র গদা হস্তে মহালক্ষ্মী নমোস্তুতে। ওম বিশ্বরূপস্য ভার্যাসি পদ্মে পদ্মালয় শুভে সর্বাতঃ পাহি মাং দেবী মহালক্ষ্মী নমস্তুতি। মুখত ধ্বনিত হোৱা লক্ষ্মীৰ প্ৰণাম মন্ত্ৰৰে বুধবাৰে সমগ্ৰ দেশতে লক্ষ্মী দেৱীক পূজা কৰিলে ভক্তপ্ৰাণ ৰাইজে। বুধবাৰে সমগ্ৰ দেশৰ লগতে তিতাবৰ খাৰখোৱা ভগনীয়া গাঁৱৰ কেইজনমান সাংস্কৃতিকবান যুৱক আৰু ৰাইজৰ সহযোগত পূজা অৰ্চনা কৰা হয় লক্ষ্মী দেৱীক। ধন ঐশ্বৰ্য বিভূতি সুখ শান্তি লাভ কৰিবলৈ লক্ষ্মী দেৱীক ভক্তপ্ৰাণ ৰাইজে পূজা অৰ্চনা আগবঢ়ায়। লক্ষ্মী দেৱীক বিষ্ণুপ্ৰিয়া নন্দিকা মনুশ্ৰী চক্ৰিকা কোমলিকা ঐশ্বৰ্য আদি নামেৰে পূজা কৰে ভক্তপ্ৰাণে। উল্লেখ্য যে ভগনীয়া গাঁৱত দ্বিতীয় বৰ্ষত ভৰি দিয়ে লক্ষ্মী পূজা অনুষ্ঠানে। পূজা অনুষ্ঠিত কৰাৰ পাছত নেগেৰা নামৰ লগতে সৰু সৰু ল'ৰা ছোৱালীৰ মাজত প্ৰতিভা বিকাশৰ উদ্দেশ্যৰে অনুষ্ঠিত কৰে বিভিন্ন নাচ গানৰ অনুষ্ঠান। এইবাৰ দ্বিতীয়বাৰত আমি তাত যোৱা বছৰতকৈ আমি বহুত উন্নতভাৱে আমি পাতিবলৈ চেষ্টা কৰিলোঁ। তথাপিতো আমি সফল হৈছোঁ লৈছোঁ। তাৰপিছতে কণমানী শিল্পীসকলৰ অনুষ্ঠান আমি চালোঁ, খুব ভাল লাগিলে। কণমানী শিল্পীসকলে যেনেদৰে নৃত্যশিল্পী পৰিৱেশন কৰিলে, মানে আমিয়ে শিকোৱা কিছুমান শিল্পী, আমাৰ মাজতে আমি জন্ম দিছোঁ, এতিয়া ঢোল শিকাইছোঁ, ক'ৰবাত কেতিয়াবা আমি নেগেৰা শিকাইছোঁ, দিহানাম শিকাইছোঁ, তেওঁলোকে আজি পৰিৱেশন কৰি দেখুৱালে। আমি ভাবিছোঁ অদূৰ ভৱিষ্যতে এই শিল্পীসকলে আমাৰ এই অনুষ্ঠানটো আগবঢ়াই নিব। লগতে গাঁও ৰাইজে আমাক যিখিনি সহায় সহযোগ আগবাঢ়িলে আমি তাৰ বাবে আমি তেখেতসকলে আমি কৃতজ্ঞতা। আজি লক্ষী পূজা অনুষ্ঠিত কৰিলোঁ। আমাৰ স্থানীয় সৰু সৰু কণ কণ ছাত্ৰ ছাত্ৰী কেইজনক মাতি আনি আমি নৃত্য প্ৰদৰ্শন, গান আদি ইত্যাদি কাৰ্যসূচী হাতত লৈছিলোঁ। বিশেষকৈ এই লক্ষী পূজাৰ লগতে সংগতি ৰাখি ধৰ্মীয় এটা অনুষ্ঠান আয়োজন কৰিছিলোঁ। স্থানীয় সৰু সৰু শিল্পীসকলে নাগাৰা প্ৰদৰ্শন কৰিলে, বিহুনাম গালে, ধৰি লওক এনেকুৱা দিহানাম গালে বা নৃত্যও কৰিলে। তেখেতলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ আৰু যাতে ভৱিষ্যত প্ৰজন্ম আমাৰ এইটো লগত জড়িত হৈ যাতে আগবাঢ়ি যাব পাৰে তাৰে আমি আশা কৰিলোঁ। বাখৰ বৰা বিদ্যালয়ৰ সমীপত অনুষ্ঠিত কৰা পূজা অনুষ্ঠানত যথেষ্ট সংখ্যক ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পৰিলক্ষিত হয়। ধন সম্পদ ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী লক্ষ্মী দেৱীৰ পূজা ভাগত গাঁৱৰ ৰাইজে ভঁৰালত পথাৰত এগচি বন্তি জ্বলাই আৰু এখন শৰাই আগবঢ়াই লক্ষ্মীমাক আমন্ত্ৰণ জনাই সকলোৱে আশীষ বিচাৰে। যোৰহাটৰ পৰা ব্যুৰ' ৰিপৰ্ট, আজিৰ খবৰ।